আমাৰ প্ৰায় 400ৰ পৰা 500ৰ ভিতৰত আছে মৃন্ময় মূৰ্তি। শেষৰ দিনা আমাৰ বিশেষ সাংস্কৃতিক কাৰ্যসূচী থাকিব। তাত বম্বেৰ পৰা অহা গায়ক থাকিব। সাপৰ এটা হেৰি সাপ হ'ব এটা। নমস্কাৰ দৰ্শক বন্ধু, ভিন্ন স্বাদৰ ইউটিউব চেনেল আছামিজ ব্লগৰ মজিয়াত মই বুলি আপোনালোকক স্বাগতম জনাইছোঁ। আৰু ৰাসলৈ মাত্ৰ কেইদিনমান বাকী আছে। এইখিনি সময়ত মই আপোনালোকক লৈ আহিছোঁ হাউলিত অনুষ্ঠিত হ'বলগীয়া ৰাস মহোৎসৱৰ প্ৰস্তুতি সম্পৰ্কে আপোনালোকক দেখুৱাবলৈ। হাউলি ৰাস মানে এক উন্মাদনা জনসমাগমৰ এক মাধ্যম। এইবেলি হাউলি ৰাস মহোৎসৱত কি নতুনত্বৰ সমাহাৰ ঘটিব, সাংস্কৃতিক সন্ধিয়াৰ বিশেষ আকৰ্ষণ কি, বিখ্যাত লটাৰী খেলৰ প্ৰথম পুৰস্কাৰ কি, সবিশেষ জানিবলৈ আমি উপস্থিত হৈছোঁ হাউলি ৰাস মহোৎসৱস্থলীত। কাৰ্যালয়লৈ গৈ লগ ধৰিছোঁ বিষয়ববীয়াক। তেওঁলোকৰ বক্তব্য এতিয়া আপোনালোকৰ সন্মুখত উপস্থাপন কৰিম। আমাৰ 95 ৰাস মহোৎসৱৰ আমাৰ 7 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব। এই সময়ছোৱাত এতিয়া সময় নাই, প্ৰায় এসপ্তাহ আছে। এই এসপ্তাহৰ ভিতৰত আমাৰ যি কাম আছে, এই কামসমূহৰ প্ৰায় 60% সম্পূৰ্ণ হোৱাৰ পথত, আৰু বাকীখিনি 5 বা 6 তাৰিখৰ ভিতৰত আমি সম্পূৰ্ণ কৰিব পাৰিম। এইবাৰ হাউলি ৰাস মহোৎসৱৰ বাজেট কিমান? এইবাৰ বাজেট আমাৰ মোটামুটি 1,10,00,000 টকাৰ বাজেট। এইবাৰ হাউলি ৰাস মহোৎসৱত কি অভিনৱত্বৰ নতুনত্বৰ সংযোজন হ'ব, আপুনি আমাক জনাবচোন। আমি এটা নতুনকৈ সৰু ল'ৰা ছোৱালীৰ কাৰণে ঢলপুৰকা মেলা এটা চেল্ফি পইণ্ট ৰাখিছোঁ, যাতে ল'ৰা ছোৱালীবিলাকে তাত থিয় হৈ বা কাৰ্টুনৰ নিচিনা তাত মানে অংশগ্ৰহণ কৰিব পাৰিব বা ফটো উঠিব পাৰিব। আমাৰ আৰু নতুনত্বৰ ভিতৰত আছে এইবাৰ আমাৰ নতুন মঞ্চ। এই মঞ্চখন প্ৰায় 90 ফুট বহল, আৰু তাৰ মঞ্চখন তাৰ পেণ্ডেলটো দীঘলে 160 ফুট আৰু বহল প্ৰায় 90 ফুট পেণ্ডেলখন। এনেকুৱা পেণ্ডেল সম্ভৱ আৰু বেলেগ ৰাস মেলাত আপোনালোকে নাপাব। আৰু এইবাৰ প্ৰথমবাৰৰ কাৰণে এই পেণ্ডেলখন কৰা হৈছে। আমাৰ প্ৰায় 400ৰ পৰা 500ৰ ভিতৰত আছে মৃন্ময় মূৰ্তি। আৱক্ষ মূৰ্তিৰ ক্ষেত্ৰত নতুনত্ব হ'ল যে আমাৰ সদ্য প্ৰয়াত আমাৰ বৰপেটা সত্ৰৰ পূৰ্বৰ সত্ৰাধিকাৰ বশিষ্ঠ দেৱশৰ্মাৰ আৱক্ষ মূৰ্তি আমি এটা স্থাপন কৰিম। তাৰমানে অসমত প্ৰথমবাৰৰ বাবে ভূষা সত্ৰাধিকাৰ সদ্য প্ৰয়াত বশিষ্ঠদেৱ শৰ্মাৰ আৱক্ষ মূৰ্তি স্থাপন কৰা হ'ব এই হাউলি ৰাস মহোৎসৱস্থলীতে। এয়া এক নতুনত্ব। আমাৰ প্ৰথম দিনাৰ পৰাই সাংস্কৃতিক কাৰ্যসূচী আছে। গোটেই নিশা কাৰ্যসূচী থাকিব প্ৰত্যেক দিনেই। কেৱল শেষৰ দিনা আমাৰ বিশেষ সাংস্কৃতিক কাৰ্যসূচী থাকিব। তাত বম্বেৰ পৰা অহা গায়ক থাকিব, ৰাজা হাছান আছে, আৰু ঐশ্বৰ্য বৰপেটা গোসাঁই আছে, গীতাঞ্জলি আছে, তেওঁলোককে ধৰি আৰু কেইবাজনৰ শিল্পী আছে। ইয়াত প্ৰধানকৈ থিয় নাম, তাৰপিছত লোকগীত, বৰগীত, আমাৰ থলুৱা যি গীত মাত আছে, বড়ো কছাৰীসকলৰ নৃত্য, বিশেষভাৱে দিহানাম, হোলী গীত এইবিলাকৰ আছে। আৰু বিশেষকৈ আমি এইবাৰ আমাৰ ৰাভা আৰু জনজাতীয় বড়োসকলৰ সংস্কৃতি প্ৰদৰ্শন কৰাৰ কাৰণে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। বিগত বছৰবিলাকৰ নিচিনা এইবাৰৰ প্ৰদৰ্শনী মেলা এইবিলাকৰ ব্যৱস্থা ৰখা হৈছে, কিন্তু আমি আটাইতকৈ বেছি গুৰুত্ব প্ৰদান কৰিছোঁ আমি গ্ৰন্থমেলাৰ ওপৰত। নৱপ্ৰজন্মৰ নতুন ল'ৰা ছোৱালীবিলাকে যাতে নতুন গ্ৰন্থ পায় আৰু ক্ৰয় কৰিব পাৰে, আৰু সেইকাৰণে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন বুক ষ্টলসমূহ এই প্ৰদৰ্শনীত অংশগ্ৰহণ কৰিব বুলি আমি আশা ৰাখিছোঁ। হাউলি ৰাস বুলিলে সকলোৰে মনলৈ আহে সেই বিখ্যাত উপহাৰ কুপন খেলৰ কথা। এইবেলি সেই উপহাৰ কুপন খেলৰ স্থিতি সম্পৰ্কে আপুনি সকলো ৰাইজৰ জ্ঞাতাৰ্থে জনাওকচোন। আমি বিগত 2 বছৰত ক'ভিড মহামাৰী থকাৰ কাৰণে এই টিকেট আমি লটাৰী খেল অনুষ্ঠিত কৰিব পৰা নাছিলোঁ, কিন্তু এইবাৰ আমি আগৰ নিচিনা প্ৰায় 21খন গাড়ী দি এই লটাৰী খেলা আৰম্ভ কৰিছোঁ। আৰু ই বিশেষ উৎসাহজনক। আমি ইয়াতে অডিফৰ যাৰ মূল্য প্ৰায় 45 লাখ টকা, সেইটো প্ৰথম প্ৰাইজ ৰখা হৈছে, আৰু অডিকে ধৰি মুঠ 21খন গাড়ীৰ ব্যৱস্থা কৰা হৈছে। আৰু ৰাইজৰ ইয়াৰ সঁহাৰি অতি আশাবঞ্জক। কুপনৰ সংখ্যা 3,20,000। অঞ্চলৰ লগত আমাৰ এটা ভগৱানৰ শ্ৰীকৃষ্ণৰ যি ৰাসলীলা
ৰাইডত জড়িত হৈ আমি ৰাস মহোৎসৱ উদযাপন কৰোঁ আৰু সেই দৰ্শনাৰ্থীৰ আমি কিছু এইবাৰ নতুনত্ব কিছু ভাবিছোঁ যেনেকৈ এটা যোনটো এইবাৰ ট্ৰেণ্ডিং এটা হৈ আছে যে আই লাভ তেনেকৈ আই লাভ এটা হাউলি ৰাস মহোৎসৱ বুলি এটা আমি ডিজিটেলি LED দি আমি এটা ষ্ট্ৰাকচাৰ এটা থিয়া কৰিম আৰু লগতে কিছু আমাৰ সৰু ল'ৰা ছোৱালীৰ কাৰণে কণমানিৰ কাৰণে এটা ছোটা ফিল্ম টাইপ কাৰ্টুন কিছুমান কেৰেক্টাৰৰ এটা ষ্টল মানে এটা জগাত বহাম আৰু য'ত নেকি এটা ছোটা ফিল্ম আৰু এনেকুৱা কিছু কাৰ্টুন কেৰেক্টাৰ থাকিব তেওঁৰ লগত সৰু ল'ৰা ছোৱালীখিনিয়ে চেলফি উঠা ফটো উঠাত আনন্দ পাব আৰু লগতে আপোনালোকে তাত যোনটো আমাৰ পুখুৰীৰ পাৰত তাত আমাৰ মূৰ্তি বা এনেকুৱা ধৰণৰ বৃন্দাবন এনেকুৱা সজাই হয় তো তাত এইবাৰ নতুনত্বভাৱে আমি গুৱাহাটীৰ পৰা এজন আৰ্টিষ্ট ঠিক কৰিছোঁ তেওঁ গোটেইখিনি সজাই পৰাই লৈ আছে তাত কিছু নতুন ধৰণেও বনোৱা আছে তাত কৃষ্ণ হ'ব ডাঙৰ এটা কৃষ্ণৰ মূৰ্তি হ'ব আৰু লগত তাত পানীৰো কিছু আমি ব্যৱস্থা কৰিম পানীৰ মানে ঘৰা টাইপ থাকিব জলপ্ৰপাত টাইপ থাকিব নিজৰা টাইপ থাকিব এনেকুৱা ধৰণৰ পাহাৰ যিহেতু বনোৱা হৈছে তাত তো পাহাৰৰ পৰা এনেকুৱা পানীৰ বৈ অহা টাইপ এটা মানে যিখিনি পাৰোঁ নেচাৰেলৰ লগত মিলাই আমাৰ যিখিনি আমাৰ মূৰ্তি বনাই আছে এতিয়া আপোনালোকে দেখি পাব অকল বেংগলৰ পৰা আহিছে ৱেষ্ট বেংগলৰ পৰা আহিছে আৰু যিখিনি আমাৰ আৰ্টৰ কাম কৰি আছে যেনেকৈ আপোনাৰ এইবোৰ বৃন্দাবন বা পাহাৰ এইখিনি নিজৰা আদি বনাই আছে চেলফি পইণ্ট বনাই আছে এইটো আমাৰ গুৱাহাটীৰ পৰা আৰ্টিষ্ট লোৱা হৈছে গুৱাহাটী যে আমাৰ আৰ্ট স্কুল আছে আৰ্ট স্কুলৰ তাৰে কিছু প্ৰফেচাৰ মাষ্টৰ এনেকৈ আছে ডাঙৰীয়া প্ৰতিমা ষ্টলসমূহত কিদৰে প্ৰতিমাসমূহ বিন্যাস কৰা হ'ব আমাৰ প্ৰথম ৰাধা কৃষ্ণ থাকিব তাৰপিছত 10টা ষ্টলত 10 অৱতাৰ কৃষ্ণ 10ৰ পিছত 11ৰ পৰা আপোনাৰ হেৰি থাকিব শিশু কৃষ্ণৰ শিশুলীলাৰ কাহিনী এনেকৈ ৰামায়ণ হ'ব শিৱৰ কাহিনী হ'ব এটা গাছৰ তলত তাৰপিছত মহাভাৰতৰ কাহিনী হ'ব তাৰপিছত সাপৰ এটা হেৰি সাপ হ'ব এটা বৃন্দাবনৰ কাষতে ময়ূৰৰ পাখিৰ আৰ্হিৰ এক অস্থায়ী সুদৃশ্য তোৰণ নিৰ্মাণ কৰা হৈ আছে ৰাস মন্দিৰৰ গাতে লাগি থকা এই ঠাইডোখৰত অনুষ্ঠিত হ'ব ড্ৰিমলেণ্ড ৰাষ্ট্ৰীয় বাণিজ্য মেলা এই মেলা সম্পৰ্কে সবিশেষ জানিবলৈ আমি কৰ্তৃপক্ষৰ সৈতে যোগাযোগ কৰিছিলোঁ আৰু তেওঁলোকৰ মতামত আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ আকৰ্ষণ হ'ল আপোনাৰ নেপালৰ পৰা বিভিন্ন ধৰণৰ দোকান আহিব আফগানিস্তানৰ পৰা আহিব আপোনাৰ এইফালে ভূটানৰ পৰা দোকান আহিব তাৰপিছত আমাৰ নাগালেণ্ডৰ পৰা দোকান আছে বহুত দোকান আছে এইফালে আপোনাৰ কাশ্মীৰৰ পৰা বহুত দোকান আছে আহিব কাশ্মীৰৰ শ্বলবিলাক আহিব বাংলাদেশৰ মেলামেনৰ মাল আছে আৰু ফেঞ্চি জোতা আছে জুৱেলাৰী আছে চাইনিজ জুৱেলাৰী আছে আৰু ল'ৰা ছোৱালীৰ ব্ৰেণ্ডেড খেলনা আছে ইয়াত যদি কোনোবাই দোকান দিবলৈ আহে দোকান দি যদি আহে আমাৰ লগত যোগাযোগ কৰিলে আমি আছে দোকান আছে জাগা আছে দিব পাৰিম ৰেটটো কৈ দিব কেনেকৈ ৰেটটো হ'ল আপোনাৰ 25,000 20,000 আৰু হ'ল 15,000 আৰু 10,000 আমি ষ্টলৰ পজিশ্যন অনুযায়ী ষ্টলৰ পজিশ্যন আনহাতে ৰাস মন্দিৰৰ বিপৰীত দিশত অৱস্থিত চণ্ডী বৰুৱা ষ্টেডিয়াম কমপ্লেক্সত ৰাস মহোৎসৱৰ লগত সংগতি ৰাখি অনুষ্ঠিত হ'ব আনন্দ মেলা আৰু গ্ৰন্থ মেলা এয়া তাৰে প্ৰস্তুতি চলি থকাৰ দৃশ্য আপোনালোকে দেখা পাইছে দৰ্শক বন্ধুসকল হাউলি ৰাস মহোৎসৱৰ প্ৰস্তুতি সম্পৰ্কে প্ৰস্তুত কৰা এই ভিডিঅ'টো আপোনাৰ কেনে লাগিল জনাবলৈ নাপাহৰিব ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব আৰু কিবা জানিবলগীয়া থাকিলে কমেণ্ট বক্সত কমেণ্ট কৰিব মই তাৰ যথাযথ উত্তৰ দিবলৈ চেষ্টা কৰিম টিল দেন টেক কেয়াৰ বাই